Namaskar Monkita, Apunoke Sias, E News, Eni Aru E Muhurtot, Aruata, Gurutapuna Khobor, Apunoka Value, Sukomogro, De Hot, Protibat, Hibosto Kurise, Krihok Hokole. De Hor Krihok Hokole, Kora Dabi Homo, Azi Porchonto, Hofol Koribo Poranai, Amar, Kendro Sorkar Kone. Ek Prokar, Ontohoi Teoluke, Kebol, Bauzuri Toka de Kibole Puagose, Krihok Hokolor, He, Behe, Protibador Dictuk, Teoluke, Aukan Kurise. কিন্তু আজি এনেকটা ঘটনা সংঘটিত হৈছে যেটো ঘটনায় আপোনাৰো হৃদয় কপাই যাব কৃষক আন্দোলনত অংশ গ্ৰহণ কৰাৰ পাছতে ঘৰলৈ উভতি গৈ আত্মহত্যাৰ দৰে পথ বাছি লৈছে এজন 22 বছৰীয়া কৃষকে ঘটনাৰ আপোনালোকক এই ঘটনা পঞ্জাৱত সংঘটিত হৈছে আৰু তেওঁলোকে কেৱল বাট চাই আছে যে চৰকাৰে তেওঁলোকৰ দাবী সমূহ পূৰণ কৰিব কিন্তু আজি পৰ্যন্ত চৰকাৰে তেওঁলোকৰ দাবী সমূহ মানি লোৱা নাই কৃষকে এবাৰ আত্মহত্যা কৰিবলৈ বাধ্য হৈ পৰিছে আৰু পঞ্জাৱত এই ঘটনা সংঘটিত হৈছে আমি আপোনালোকক জনায় আছো কৃষক আন্দোলন কৰি আহি আত্মহত্যা কৰিছে এজন 22 বছৰীয়া কৃষকে এই পদক্ষেপ হাতত লবলৈ বাধ্য হৈ পৰিছে 22 বছৰীয়া এজন কৃষকে আত্মহত্যা কৰিছে নিজৰ ঘৰতেই প্ৰথমতে দিল্লীত গৈ প্ৰটেষ্ট কৰিছিল প্ৰতিবাদ কৰিছিল সেই কৃষকজনে গুৰলাভ সিং নামৰ সেই কৃষকজনে ঘৰলৈ উভতি আহি আত্মহত্যাৰ পথ বাছি লৈছে আৰক্ষীয়ে এই কথা মন্তব্য কৰিছে আৰু বিষ খাই আত্মহত্যা কৰিছে বুলি আৰক্ষীয়ে মন্তব্য কৰিছে 6 লাখ টকাৰ ঋণৰ বুজা কঢ়িয়াই ফুৰিছিল সেই দুৰ্ভগীয়া কৃষকজনে 22 বছৰীয়া এজন যুৱক খেতি কৰি যিয়ে নিজৰ পৰিয়াল চলাইছিল ঘৰ চলাইছিল আৰু 6 লাখ টকা পর্যন্ত ঋণ লবলগিয়া হৈছিল কিন্তু এফালে ঋণৰ বুজা আৰু আনফালে চৰকাৰৰ এই তিনিখন কৈ কৃষি আইনৰ হেঁচা আৰু কিমান দিন তেওঁলোকে বাতছাব অবশেষত এই পথ বাছি লবলৈ বাধ্য হৈ পৰিল এজন 22 বছৰীয়া কৃষক এই ঘটনাই এতিয়া পুনৰ তুলপাৰ লগাইছে সমগ্ৰ দেশ কৃষক আন্দোলন কৰিবলৈ গৈছিল অংশ গ্ৰহণ কৰিবলৈ গৈছিল কিন্তু তাৰ পৰা ঘৰলৈ উভতি অহাৰ পাছতে এই পদক্ষেপ হাতত লৈছে এই কৃষকজনে গুৰলাভ সিং নামৰ সেই 22 বছৰীয়া কৃষকজনে নিজৰ বাসগৃহৰ ভিতৰতে আত্মহত্যা কৰিছে বাথিন্দা ডিষ্ট্ৰিক্টৰ এখন সৰু গাঁও দয়লপুৰা মিৰ্জা গাঁৱত সেই কৃষকজনৰ ঘৰ আৰু দিল্লীৰ পৰা প্ৰটেষ্ট কৰি অহাৰ পাছতে নিজৰ ঘৰৰ ভিতৰত আত্মহত্যাৰ পথ বাছি লৈছে সেই কৃষকজনে এই ঘটনা প্ৰথম নহয় ইয়াৰ পূৰ্বেও ভাৰতবৰ্ষত এনেকুৱা বহু ঘটনা সংঘটিত হৈছে য'ত কৃষকে আত্মহত্যা কৰিছে তেওঁলোকে বারম্বার সরকারলৈ আহ্বান করে কিন্তু তেওঁলোকে কোনো সুবিধা লাভ নকৰে আৰু এবাৰ প্ৰটেষ্ট কৰি আছে তেওঁলোকে সমগ্র দেশৰ বিভিন্ন প্ৰান্তত বিশেষকৈ দিল্লীত এই সকল দুৰ্ভগীয়া কৃষকে ভুকে ভিয়াহে প্ৰায় 25 টাকৈ দিন তেওঁলোকে প্ৰটেষ্ট কৰিছে কিন্তু তাৰ পাছতো কিন্তু তেওঁলোকৰ যি দাবী আছে সেই দাবীসমূহ মানি লবলৈ সক্ষম হোৱা নাই চৰকাৰ আমি আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছো এটা বিশেষ তথ্য যে আমাৰ দেশ ভাৰতবৰ্ষত কিমান কৃষকে আত্মহত্যা কৰিছে 1995 চনৰ পৰা আজি পৰ্যন্ত 2,96,438 গৰাকী কৃষকে আত্মহত্যাৰ পথ বাছি লৈছে কোনোবাই যদি ঋণৰ বোজা সহ্য কৰিব পৰা নাই আন কোনোবাই আৰ্থিক সমস্যাৰ বাবে আত্মহত্যাৰ পথ লৈছে 1995 চনৰ পৰা আজি পৰ্যন্ত মহাৰাষ্ট্ৰত 60,000 লোকে আত্মহত্যা কৰিছে 60,000 কৃষকে আত্মহত্যা কৰিছে আৰু আমাৰ দেশ ভাৰতবৰ্ষত প্ৰতিদিনে 10জনকৈ কৃষকে আত্মহত্যাৰ পথ বাছি লয় মধ্যপ্ৰদেশ গুজৰাট তেলেংগানা ছত্তীশগড় উৰিষ্যা ইত্যাদি প্ৰান্তসমূহত যিসকল কৃষক আছে সেই কৃষকসকলে দিনে ৰাতিয়ে কষ্ট কৰে কিন্তু তাৰ ফল তেওঁলোকে লাভ কৰিবলৈ সক্ষম নহয় আৰু সেই কৃষকসকলে অৱশেষত আত্মহত্যাৰ পথ বাছি লয় 2004 চনৰ পৰা আজি পৰ্যন্ত আমাৰ দেশত বহু কৃষকে আত্মহত্যা কৰিছে 2004 বৰ্ষত 18,241 গৰাকীকৈ কৃষকে আত্মহত্যা কৰিছে 2014 চনত 5,650 গৰাকী কৃষকে আত্মহত্যা কৰিছে 2017ৰ পৰা 18 চনত প্ৰত্যেক দিনাই 10জনকৈ কৃষকে আত্মহত্যা কৰিছে আৰু এইজনেই হৈছে গুৰলাভ সিং যিগৰাকী কৃষকে এবাৰ আত্মহত্যাৰ পথ বাছি লোৱা দেখিবলৈ পোৱা গৈছে
এফালে কৃষকে আন্দোলন কৰিছে আৰু সেই আন্দোলনত বিভিন্নজন কৃষকৰ মৃত্যু হৈছে কোনোবাই ঠাণ্ডাত মৃত্যুবৰণ কৰিবলগীয়া হৈছে কোনোবাই ভুকত মৃত্যুবৰণ কৰিবলগীয়া হৈছে অসুস্থ হৈ পৰিছে হক হক কৃষক আৰু তাৰ মাজতেই এই ঘটনাই এতিয়া সমগ্ৰ দেশ পুনৰ কপাই গৈছে 6 লাখ টকাৰ এফালে ঋণৰ বুজা আৰু আনফালে আৰ্থিক সমস্যা 22 বছৰীয়া কে যুৱকজনে অৱশেষত আত্মহত্যাৰ পথ বাছি লবলৈ বাধ্য হৈ পৰিল সরকারে কেতিয়া হার পাব সরকারে কেতিয়া তেওলোকর পিনে চকু মেলি চাব তাক লৈ তেওলোকে কেবল অপেক্ষা কৰিছে রাজপথত ফুৰিছে রাজপথত খাইছে কিন্তু এই কৃষকৰ যে প্রতিবাদ কে প্রতিবাদক আওকান কৰিছে এক প্রকার আকুৰগুজ মনোভাব লৈ আছে এতিয়া সরকারখনে এনেকুৱা ঘটনা আৰু নহওক তাৰে কামনা কৰিছে এতিয়া সমগ্র দেশবাসী আৰু অতি শীঘ্ৰে সরকারে তেওলোকৰ দাবি সমূহ মানি লওক তাকে আশা কৰিছে কৃষকৰ লগতে সমগ্ৰ দেশবাসীয়ে